আমি 30 তারিখে বা 31 তারিখে এখন এসওপি দিম। এসওপিখনত সকলো কথা বিতংভাৱে থাকিব, আৰু তাৰ উপৰিও স্বাস্থ্যমন্ত্রী ডাঙৰীয়া কি শিক্ষামন্ত্রী ডাঙৰীয়াই সুকীয়াভাৱে প্রেস মিট কৰি আপোনালোকক সকলোখিনি কথা অবগত কৰিব। কিন্তু স্কুল মানে শিক্ষানুষ্ঠান খোলাৰ তাৰিখটো বোধ কৰো পহিলা সপ্তাহৰ যিটো সোমবাৰ পৰে সেই সোমবাৰৰ পৰা আৰম্ভ হ'ব। 1 ছেপ্টেম্বৰৰ পৰা যিখিনি বাকী মুকলি কৰি দিয়া হ'ব সেইখিনি আমি 30 ছেপ্টেম্বৰ বা 30 আগষ্ট বা 31 আগষ্টত মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই সিদ্ধান্ত ল'ব, আমি অবগত কৰিম। আজি মই এই কথাটো সকলোতে কৈ আছো, আজি কেবিনেট ব্রিফিঙৰ কথা আপোনাকৰ মাজত এইটো সুধি লয় যদি থাৰ্ড ৱেভৰ কাৰণে আমি সম্পূৰ্ণ প্ৰস্তুত আছো। শিথিলতা আহিব লগা নাই, মানে এইবাৰ জটিলতা আহিব লগা নাই, হেৰিহে হ'ব, শিথিলে হ'ব।